অসমত চল্লিছ শতাংশলৈ বৃদ্ধি মুছলমান জনসংখ্যা ৰাজ্যৰ জনগাঁথনিলৈ ভয়ংকৰ পৰিৱৰ্তন ঊনৈছশ একাৱন্ন চনত অসমত মুছলমানৰ জনসংখ্যা বাৰ শতাংশ বিপৰীতে তেসত্তৰ বছৰত আঠাইছ শতাংশলৈ বৃদ্ধি মুছলমান জনসংখ্যা উল্লেখ যে ৰাষ্ট্ৰীয় জনসংখ্যা জৰীপত প্ৰকাশ পোৱা তথ্য অনুসৰি দুহেজাৰ এক চনৰ পৰা দুহেজাৰ একৈছ চনলৈ মুঠ বিছ বছৰত অসমত পঁচিছ দশমিক ন দুই শতাংশ মুছলমান জনসংখ্যা বৃদ্ধি ইয়াৰে ভিতৰত ৰাজ্যৰ তিনি জিলাক্ৰমে ধুবুৰী বৰপেটা আৰু ধেমাজি এই তিনি জিলাত শেহতীয়া বিশ বছৰত ধুবুৰীত দুই লাখ ঊনান্নব্বৈ হাজাৰ বৰপেটাত এক লাখ মুছলমান ধেমাজিত পঁয়সত্তৰ হাজাৰ মুছলমান জনসংখ্যা বৃদ্ধি য'ত হিন্দু জনসংখ্যাতকৈ অধিক অসমত মুছলমান জনসংখ্যাৰ হাৰ ৰাজ্যত অস্বাভাৱিক হাৰত বৃদ্ধি পোৱা মুছলমান জনসংখ্যা বৃদ্ধিক লৈ উদ্বিগ্ন ৰাজ্যৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা ঝাৰখণ্ডত এক দলীয় কাৰ্যসূচীত উপস্থিত থাকি মুছলমান জনসংখ্যা বৃদ্ধিক লৈ সৰব হৈ পৰা দেখা গৈছিল মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাক বহুত বৰা मेरा आसाम में मुस्लिम पॉपुलेशन 40 परसेंट हो चुका है 1951 में 12 परसेंट आज असम में मुस्लिम पॉपुलेशन 40 परसेंट हम जिला की जिला खो चुका है तो मेरे लिए ये मुद्दा पॉलिटिकल नहीं है मेरे लिए ये जीना और मरने का मुद्दा है इसलिए मैंने उसका साथ ही हर दिन संघर्ष करता हूं पीछे से ৰাজ্যত ক্ৰমাৎ বৃদ্ধি পোৱা মুছলমানৰ এই জনসংখ্যাক লৈ এতিয়া চিন্তিত শাসকীয় দল বিজেপি কিন্তু এই বৰ্ধিত জনসংখ্যা বহিঃৰাষ্ট্ৰৰ পৰা প্ৰৱৰ্জনৰ বাবে নে অত্যাধিক সন্তান জন্ম দিয়াৰ বাবেই হৈছে সেয়া স্পষ্ট হ'ব পৰৱৰ্তী লোকপিয়লৰ পিছতহে অসমত চল্লিছ শতাংশলৈ বৃদ্ধি মুছলমান জনসংখ্যা ৰাজ্যৰ জনগাঁথনিলৈ ভয়ংকৰ পৰিৱৰ্তন ঊনৈছশ একাৱন্ন চনত অসমত মুছলমানৰ জনসংখ্যা বাৰ শতাংশ বিপৰীতে তেসত্তৰ বছৰত আঠাইছ শতাংশলৈ বৃদ্ধি মুছলমান জনসংখ্যা উল্লেখ যে ৰাষ্ট্ৰীয় জনসংখ্যা জৰীপত প্ৰকাশ পোৱা তথ্য অনুসৰি দুহেজাৰ এক চনৰ পৰা দুহেজাৰ একৈছ চনলৈ মুঠ বিছ বছৰত অসমত পঁচিছ দশমিক ন দুই শতাংশ মুছলমান জনসংখ্যা বৃদ্ধি ইয়াৰে ভিতৰত ৰাজ্যৰ তিনি জিলাক্ৰমে ধুবুৰী বৰপেটা আৰু ধেমাজি এই তিনি জিলাত শেহতীয়া বিশ বছৰত ধুবুৰীত দুই লাখ ঊনান্নব্বৈ হাজাৰ বৰপেটাত এক লাখ মুছলমান ধেমাজিত পঁয়সত্তৰ হাজাৰ মুছলমান জনসংখ্যা বৃদ্ধি য'ত হিন্দু জনসংখ্যাতকৈ অধিক অসমত মুছলমান জনসংখ্যাৰ হাৰ ৰাজ্যত অস্বাভাৱিক হাৰত বৃদ্ধি পোৱা মুছলমান জনসংখ্যা বৃদ্ধিক লৈ উদ্বিগ্ন ৰাজ্যৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা ঝাৰখণ্ডত এক দলীয় কাৰ্যসূচীত উপস্থিত থাকি মুছলমান জনসংখ্যা বৃদ্ধিক লৈ সৰব হৈ পৰা দেখা গৈছিল মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাক দেখিয়ে বদলতে ডেমোগ্ৰাফী মেৰে লি মই আছাম য়া হে মেৰে লৈ বহুত বৰা মুল মাৰা আছাম মুছলিম পপুলেশ্যন ফি পাৰ্ট হৈ আজ আ মুছলিম পপুলেশ্যন ফি পাৰ্চেণ্ট হা জিলা কি জিলা খোজ চি এই মু পলিটিকেল নহয় মেৰে লি জিনা আৰু মাৰনেকা মানে হিচাপ সংঘৰ্ষ ৰাজ্যত ক্ৰমাৎ বৃদ্ধি পোৱা মুছলমানৰ এই জনসংখ্যাক লৈ এতিয়া চিন্তিত শাসকীয় দল বিজেপি কিন্তু এই বৰ্ধিত জনসংখ্যা বহিঃৰাষ্ট্ৰৰ পৰা প্ৰৱৰ্জনৰ বাবে নে অত্যাধিক সন্তান জন্ম দিয়াৰ বাবেই হৈছে সেয়া স্পষ্ট হ'ব পৰৱৰ্তী লোকপিয়লৰ পিছতহে